নমস্কাৰ বন্ধু বান্ধৱীসকল স্বাগতম জনাইছোঁ মই মোৰ ইউটিউব চেনেল ৰকিং ডুলু ব্লগছ চ' এইটো মোৰ প্ৰথম ইউটিউব চেনেল চ' আজি আমি এটা আনবক্সিং কৰিম বুলি ভাবিছোঁ পোনপ্ৰথমে আশা কৰোঁ আপোনালোকে মোক আপোনালোকৰ মৰম চেনেহ আৰু সঁহাৰি জনাব বুলি মই আশা ৰাখিলোঁ তো আজি মই কিছুদিনৰ আগত এটা ৰিং লাইট অৰ্ডাৰ দিছিলোঁ চ' সেই ৰিং লাইটটো আজি আহি গ'ল তো সেই ৰিং লাইটটো অৰ্ডাৰ দিছিলোঁ মেছো এপত আৰু তাৰ প্ৰাইচ আছিল মানে 750 টকা মানে 750 টকা নহয় আৰু 733 টকা তো সেই ৰিং লাইটটো কেনেকুৱা কি আমি চাম এতিয়া আনবক্সিং কৰিম তো বলক চব মোনাত ভৰাই লৈছোঁ এইটো উলিয়াব লাগিব ৰিং লাইটটো প্ৰথমতে উলিয়াব লাগিব এইটো হৈছে ৰিং লাইট মোৰ নামত আহিছে 733 টকা আমি চাম বৰ্তমান খোলাচোন এইটো খোলা এই আমাৰ চিন্ময় খুলি আছে বৰ্তমান এইটো হৈছে ৰিং লাইটটো ষ্টেণ্ডটো বহুত ষ্ট্ৰং হয় ষ্টেণ্ডটো বৰ্তমান আমি ইয়াক ফিটিং কৰিম এইটো আমাৰ ষ্টেণ্ডটো বৰ্তমান দেখিছে চাই লওক তো আমি ৰিং লাইটটো ফিটিং কৰিব লাগিব ষ্টেণ্ডটো বৰ্তমান আমি যদি চাব যাওঁ হাইটটো বহুত আৰু বহুত ষ্ট্ৰঙো হয় তো আমি প্ৰথমতে ৰিং লাইটটো আমি লগাই ল'ম তাক চাম আমি টেষ্ট কৰিম তাৰপিছত ৰিং লাইটটো লগাই আছোঁ বৰ্তমান ফিটিং কৰিম जो रिंग लाइट है और रिंग लाइट हमारा फिटिंग हो गल ये देखो पूरा दिखा देता हूँ ये देख सकते हो আমি ইয়াত কানেক্ট কৰিব লাগিব মোবাইলৰ ডাটা कौन पार रहा है भाई इतना गंदा पात 12 मैया मामा कनेक्ट कर दिलो ए लाइट जलना रिंग लाइट डांस লাইটটো আমাৰ ফিটিং হৈ গ'ল অলৰেডি কিন্তু আমি ইয়াত মোবাইলটো আমি কেনেকৈ লগাম সেইটো আমি চাব লাগিব মোবাইল লগাব বাকী আছে আমি মোবাইলটো লগাব লাগিব মোবাইলটো দেখিছে আপোনালোকে ইয়াৰ আপোনাৰ 4-5টা কালাৰ হেৰি হৈছে চিন্ময় বহি আছে বৰ্তমান চিন্ময় ভাগিন চিন্ময় আজি গৈছিল বৰদোৱাত গৈছিল বৰদোৱাৰ পৰা আহি বৰ্তমান বহি আছে তেখেত মহামৃত্যুঞ্জয় মন্দিৰো গৈছিল নেকি এইটো ত্ৰিশূল ফুট লৈ আছে হয়নে তাৰ ভৰিখন বিষাই আছে বোলে সি সন্দেহ কৰিছে ভৰিখন ভাঙিলেই নেকি বুলি মানুহসকল আমাৰ ৰিং লাইট ফিটিং হৈ গ'ল আমি মোবাইলৰ বৰ্তমান কানেকশ্যন কৰি দিছোঁ এবাৰ এটা ৰিলছ বনাই লওঁ নেকি এতিয়া বৰ্তমান বৰ্তমান আমি ৰিং লাইটৰ ডেমো দি আছোঁ চ' আমি ৰিং লাইটৰ এতিয়া ডেমো দি আছোঁ চাওকচোন আমি কেনেকুৱা হয় আমাৰ ৰিং লাইটৰ আমাৰ পাৱাৰ ব্লক thăm đều em nó có xương ơi thầu ơi em má phải phải đợi đấy một thao giờ anh được thay đi nó có xương em nó có lớn luôn rồi này đâu mà má
খামাছ হাহাটো কি আহি আছে বন্ধ নহয় 1 2 3 orang cuma kira tu নাই মোক নুঠাবা মামাক উঠা মামাৰ এইটো এই বেলা কই দে 1 2 3 go bawa dada ke utas tahu হ'ল আৰু ইমানতে আছিল আমাৰ আজি ভিডিঅ'টো আপোনালোকে চাই কেনেকুৱা পালে কমেণ্ট ছেকশ্যনত গৈ কমেণ্ট কৰি নিশ্চয় ক'ব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আজিলৈ ইমানেই বাই বাই